Hello friends, Umatara's kitchen lo moi hokoloke adoni janaisu aji moi apnalokar karone loi aisu paneer recipe paneer anja tu bonabar karone loisu moi gakhir ar gakhir yate ase 3 pa monar ar moi gakhir tu goram nisu ekebare gakhir khini goram hoy jor pisat moi hetare lari asu bati tu loisu vinegar aru pani aru ekaloke moi mix kori loisu কাখিখিনি উতলি আহার পিছত ভালদরে মই ইয়াতে দিছো ভিনেগারৰ পানীখিনি অলপকে দিছো আৰু হেতারে মই লাৰি আছো আকৌ দিছো ভিনেগার আৰু পানী আকৌ মই লাৰি আছো দি পেলাই এনেকৈ অলপ অলপকে দি পেলাই লাৰি যাব একেবাৰে নিদিব আৰু এয়াছক আমাৰ গাখিৰ ফাটি ছানা হৈয়ে গৈছে এয়াছক মই দেখুৱাইছো কিমান সুন্দৰ ছানাটো হৈ গৈছে আমাৰ আৰু আমি সেকনিৰে সেকি লৈছো সানাখিনি পানীখিনি ওলাই গৈছে আৰু কাপোৰত থ'ব পাৰে কিন্তু মই কাপোৰত থোৱা নাই আৰু হাতেৰে হেচি হেচি মই সানাটো এটা গোল বনাই লৈছো পাতি এটা থৈ দিছো 30 মিনিটৰ কাৰণে আঞ্জাখিনি বনাবৰ কাৰণে লৈছো কাজু বাদাম আৰু এনেকৈ মই হাতেৰে হেচি হেচি কাজু বাদাম বিলাক এনেকৈ ভাঙি দি আছো এয়া সব ভাঙি লোৱা হৈ গ'ল মই কাজু বাদাম আৰু লৈছো নাৰিকল এয়া সক মই হৰু হৰুকৈ টুকুৰা কৰি শুকাই থৈছিলোঁ নাৰিকল সেই নাৰিকল মই ইয়াতে দিছোঁ এয়া সক মই দি আছো নাৰিকল নাৰিকল আৰু কাজু বাদাম দিয়া হৈ গ'ল এতিয়া গ্ৰিণ্ডাৰ মই এইখিনি গুড়ি বনাই ল'ম এয়া সক মই গুড়ি বনাই লৈছোঁ গ্ৰিণ্ডাৰত এয়া সক আমাৰ পনীৰটো হৈ গৈছে 30 মিনিট পিছত মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া পনীৰটো কাটি লওঁ আগতে সৰু সৰুকৈ এতিয়া মই পনীৰটো কাটিবলৈ লৈছোঁ এয়া চাওক মই কাটিলোঁ এয়া চাওক মই আপোনালোকক দেখুৱাইছোঁ কিমান সুন্দৰ হৈ গৈছে আমাৰ পনীৰটো এতিয়া মই পনীৰটো কাটি আছোঁ সৰু সৰুকৈ চাইজটো আপোনাৰ লগত কথা যেনেকুৱা চাইজ লাগে তেনেকৈ কাটি ল'লে হ'ল কাটি লোৱা হৈ গ'ল এয়া চাওক পনীৰ আঞ্জাটো বনাবৰ কাৰণে প্ৰথমে লৈছোঁ মই পিঁয়াজ তাৰপিছত লৈছোঁ নহৰু আৰু আদাৰ পেষ্ট পনীৰটো ভাজি কৰি লোৱা হ'ল কিন্তু ভাজি কৰাৰ সময়ত ভিডিঅ'টো কৰা নহ'ল এতিয়া দিছোঁ সেই তেলতে পিঁয়াজ এতিয়া হেতাৰে মই লাৰি আছোঁ এনেকৈ অলপ সময় মই পিঁয়াজখিনি ভাজি লৈছোঁ 2-3 মিনিটমান ভাজি লোৱাৰ পিছত ঠিক পিঁয়াজখিনি এনেধৰণৰ হ'ব তাৰপিছত ইয়াতে দিছোঁ আদা নহৰুৰ পেষ্টটো আৰু মই হেতাৰে লাৰি আছোঁ এনেকৈ অলপ সময় ভাজি কৰি ল'লোঁ আদা আৰু নহৰুৰ পেষ্টটো তাৰপিছত ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াতে দিছোঁ অলপমান হালধি হেতাৰে লাৰি আছোঁ এতিয়া মই এইখিনি ভাজি কৰা হৈ গ'ল এতিয়া মই কাজু বাদামৰ পেষ্টটো দি লৈছোঁ এতিয়া মই হেতাৰে লাৰি আছোঁ এনেকৈ অলপ সময় মই ভাজি ল'ম এচামুচ দিছোঁ ধনিয়াৰ গুড়ি এচামুচ জিৰাৰ গুড়ি দিছোঁ আধা চামুচ শুকান জলকীয়াৰ গুড়ি দিছোঁ এতিয়া এইখিনি মই ভালদৰে মিহলাই ল'ম হেতাৰে মিহলাই লোৱা হৈ গ'ল এয়া চাওক আৰু এতিয়া মই ইয়াতে দিছোঁ পানী পানী দিয়া হৈ গ'ল আৰু এতিয়া মই হেতাৰে ভালকৈ লাৰি আছোঁ এতিয়া ইয়াতে মই ভাজি থোৱা পনীৰ দিছোঁ পনীৰখিনি দিয়াৰ পিছত ভালকৈ হেতাৰে মই লাৰি আছোঁ অলপ সময় পিছত ঠিক এনেদৰে হ'ব আমাৰ আঞ্জাখিনি পনীৰৰ এয়া চাওক আমাৰ আঞ্জাটো হ'বই আৰু বেছি দেৰি নালাগে আৰু পনীৰৰ আঞ্জাখিনি হৈ গৈছে আৰু মই গেছটো এতিয়া অফ কৰি থৈছোঁ আৰু এয়া চাওক আমাৰ কিমান সুন্দৰ হৈছে পনীৰৰ আঞ্জাখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম অলপ সময় পিছত মই প্লেটত উলিয়াই দেখুৱাইছোঁ আমাৰ পনীৰ আঞ্জাটো এয়া চাওক অলপ গৰমে আছে বেছি ঠাণ্ডা হ'ব দিয়া নাই কাৰণ বহুত ভোক লাগিছে সোনকালে খাব লাগে সেইকাৰণে উলিয়াই লৈছোঁ আৰু গৰম গৰমে অলপহে ঠাণ্ডা হৈছিল এয়া চাওক আমাৰ পনীৰৰ ৰেচিপিটো কাজু আৰু নাৰিকলেৰে বনোৱা পনীৰৰ ৰেচিপি এয়া চাওক আমি কিমান সুন্দৰ কৰি খাব পাৰি এনেকৈ বনাই ঘৰতে আৰু আপোনালোকে এনেকৈ বনাই এইবাৰ নিশ্চয় খাব বহুত ভাল লাগে বহুত টেষ্টিও লাগে খাই
এই ৰেচিপিটো যদি মোৰ ভাল লাগে তেনেহলে লাইক কৰিব শেয়ার কৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ' সমূহৰ নটিফিকেশন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ।